হেল্ল' বন্ধুসকল, চেতিয়া ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনালোঁ। আহক আজি মই ঘৰতে এটা কাৰ মিউজিক চিষ্টেমৰ কিট এইটো আপোনাৰ ঘৰতে কেনেকৈ বজাব পাৰি তাকে চাওঁ। এইটো এটা ব্লুটুথ কিট আছে, এইটো এটা 5 এম্পিয়াৰ ট্ৰান্সফৰ্মাৰ 12-0 ট্ৰান্সফৰ্মাৰ। আৰু আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। চাওক, এতিয়া মই এইটো আপোনাৰ 5 এম্পিয়াৰ ট্ৰান্সফৰ্মাৰ হয় আৰু এইটো আপোনাৰ কাৰ মিউজিক চিষ্টেম আছিলে, কাৰ মিউজিক চিষ্টেম। তাৰপৰা ইয়াত মই 8 ইঞ্চি বুফাৰ লগাই থৈ দিয়া আছে আৰু এটা মই কাৰৰ এটা বুফাৰে লগাই থৈ দিয়া আছে। তাৰপিছত এতিয়া চাব, মই ব্লুটুথ কিটত আপোনাৰ বেটেৰীৰ পৰা এটা 5 ভল্ট বেটেৰীৰ পৰা এটা মই পাৱাৰ দিয়া হৈছে 5 ভল্ট। তাৰপৰা এইটো এটা ব্লুটুথ কিট, এইটো মই পাৱাৰ ছাপ্লাই ঘৰতে বনোৱা হ'ল। এইটো চাওক, এতিয়া মই মিউজিকটো অন কৰিম, আপোনালোকে চাব। Along the way, melodies we haven't played. No, I don't want no rest. Echoing around these walls, fighting to create a song. I don't wanna miss a beat. And we'll go through the wastelands, through the highways, till my shadow. এতিয়া দেখিলে আপোনালোকে মই ঘৰতে কেনেকৈ বনোৱা হ'ল। এইটো এটা ডিজে বক্সৰ লেখীয়াই হ'ল আৰু আপোনালোকে ঘৰতে বনাব পাৰিব। এনেকৈ ঘৰতে আপোনালোকে এটা ট্ৰান্সফৰ্মাৰ লগাই ফিটিং কৰি ঘৰতে আপুনি মিউজিক চিষ্টেম বজাব পাৰিব। ঘৰতে আপোনাৰ মিউজিক চিষ্টেম ঘৰতে বজাব পাৰিব। আপোনাৰ কাৰ মিউজিক চিষ্টেম ঘৰতে বজাব পাৰিব। এইটো ট্ৰান্সফৰ্মাৰ। তাৰপিছতে যদি ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।